নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ ইউটিউব চেনেল ষ্টাডি ইন এছামিছ তোমালোকৰ সন্মুখত আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু এই নতুন ভিডিঅ'ত তোমালোকৰ নতুন চিৰিজ তোমালোকৰ ছাইন্সৰ যি চৈধ্য নম্বৰ চেপ্তাৰটো আছে শক্তিৰ উৎসসমূহ সেই চেপ্তাৰটো সম্পূৰ্ণ আলোচনা কৰিবলৈ লৈছোঁ ইয়াৰ আগতে তোমালোকৰ পোন্ধৰ নম্বৰ চেপ্টাৰ আৰু ষোল্ল নম্বৰ চেপ্তাৰ সম্পূৰ্ণ আলোচনা কৰা হৈছে যদি ভিডিঅ'খিনি চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে বা প্লে'লিষ্টত গৈ পিনেও তোমালোকে চাব পাৰিবা ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা ব'লা আজিৰ যি আলোচনা সেই আলোচনাখিনি চাই লওক যি চৈধ্য নম্বৰ চেপ্তাৰটো আছে আমাৰ শক্তিৰ উৎসসমূহ এই শক্তিৰ উৎসসমূহ চেপ্তাৰটোৰ পাৰ্ট ৱাইজ আমি ভিডিঅ'বোৰ দিম আৰু আজি হ'ব পাৰ্ট ওৱান ভিডিঅ' আৰু এই পাৰ্ট ওৱান ভিডিঅ'ত যিখিনি ডিচকাশ্যন সেইখিনি প্ৰথম কুৱেশ্যনটো চোৱা যে শক্তিৰ আটাইতকৈ ডাঙৰ উৎসটো কি শক্তি যিটো আটাইতকৈ ডাঙৰ চ'ৰ্চ সেইটো কি আমি সকলোৱে জানো শক্তিৰ আটাইতকৈ ডাঙৰ উৎসটো হ'ল সূৰ্য সূৰ্য হৈছে শক্তিৰ আটাইতকৈ ডাঙৰ উৎস তাৰপিছৰ কুৱেশ্যনটো চাবা যে ইন্ধন কাক বোলে বা ইন্ধন বুলিলে কি বুজা এতিয়া চোৱা আমাৰ চাৰিওফালে বহুত বস্তু আছে ইয়াৰে কিছুমানহে আমি ইন্ধন বুলি কওঁ যেনেকুৱা কয়লা কাঠ এইবোৰহে আমাৰ ইন্ধন এতিয়া এইবোৰ কিয় ইন্ধন বুলি কোৱা হয় কাৰণ এইবোৰ জ্বলালে এইবোৰৰ পৰা যথেষ্ট পৰিমাণৰ তাপ উৎপন্ন হয় এতিয়া চাবা ইন্ধনৰ উত্তৰটো বায়ুৰ পৰিৱেশত দহন হৈ তাপ শক্তি উৎপন্ন কৰিব পৰা পদাৰ্থক ইন্ধন বোলে যে বায়ুৰ পৰিৱেশত দহন হয় তাপ শক্তি উৎপন্ন কৰিব পৰা পদাৰ্থক ইন্ধন বুলি কোৱা হয় তিনি নম্বৰ কুৱেশ্যনটো চোৱা যে শক্তিৰ ভাল উৎস কি শক্তি এটা ভাল উৎস বুলি কাক কোৱা হ'ব ইয়াৰ উত্তৰটো চাবা যে শক্তিৰ ভাল উৎস সেইটোৱে হ'ব শক্তিৰ ভাল উৎস সেইটোৱেই হ'ব যিটো প্ৰতি একক আয়তনত শক্তিৰ ভাল উৎস সেইটোৱেই হ'ব যিটো এক নম্বৰত প্ৰতি একক আয়তনত মানে প্ৰতি একক আয়তনত বা প্ৰতি একক ঘৰৰ বিনিময়ত সৰহ পৰিমাণৰ কাৰ্য কৰে মানে অলপখিনি বস্তুৰ পৰা বহুতখিনি তাপ আমি পাওঁ নাম্বাৰ টু চাবা যিটো সহজেই উপলব্ধ নাম্বাৰ টু পইণ্ট হৈছে যিটো সহজেই উপলব্ধ শক্তিৰ ভাল উৎস সেইটোৱেই হ'ব যিটো আকৌ সহজতে পোৱা যাব এনেকুৱা এটা শক্তিৰ উৎস হ'ল যিটো আমি সহজে নাপাওঁ তেতিয়াহ'লে এইটো আমাৰ শক্তিৰ ভাল উৎস নহ'ব নাম্বাৰ থ্ৰী যিটোৰ সঞ্চয় আৰু পৰিবহণ সহজাধ্য ভাল শক্তি সেইটো হ'ব যিটোক আমি সহজে সঞ্চয় কৰি ৰাখিব পাৰোঁ আৰু এঠাইৰ পৰা আন ঠাইলৈ লৈ যাব পাৰোঁ অৰ্থাৎ পৰিবহণ কৰিব পাৰোঁ নাম্বার থ্রি নাম্বার ফোর যুক্ত মৃত বেই যে মৃত মানে যে কম কমকে জ্বলালে বা কম কমকে ব্যবহার করলে বেশি পরিমাণে পাওয়া যায় ইয়ার পিছর কোয়েশনটা চাবা যে ভাল ইন্ধন কি ইয়ার আগত পালো আমি ইন্ধন কি এবার পাইছো কি ভাল ইন্ধন কি হয় এতিয়া ভাল ইন্ধন সেইটাই হব যে জ্বলালে যথেষ্ট পরিমাণের তাপ উৎপন্ন হব আর কম পৰিমাণে ধোঁয়া উৎপন্ন হব ভাল ইন্ধন সেইটো হ'ব যিটো দহন কৰিলে যথেষ্ট পৰিমাণে তাপ উৎপন্ন আৰু হ'ব আৰু কমকৈ ধোৱাৰ সৃষ্টি হ'ব চাবা ইয়াৰ উত্তৰটো ভাল ইন্ধন কি যিবোৰ ইন্ধন দহন কৰিলে যথেষ্ট পৰিমাণৰ তাপ উৎপন্ন হয় আৰু কমকৈ ধোৱাৰ সৃষ্টি হয় সেইবোৰক ভাল ইন্ধন বোলে ভাল ইন্ধন কাক বোলে যিবোৰ ইন্ধন দহন কৰিলে বেছিকৈ বা বেছি পৰিমাণৰ তাপ উৎপন্ন হ'ব আৰু কমকৈ ধোৱাৰ সৃষ্টি হ'ব পাঁচ নম্বৰ কুৱেশ্যনটো চাবা যদি তুমি আহাৰ গৰম কৰিবলৈ যিকোনো শক্তিৰ ব্যৱহাৰ কৰিবলৈ সক্ষম তেন্তে কোনটো কৰিবা আৰু কিয় যে আহাৰ গৰম কৰিবলৈ বা খাদ্য গৰম কৰিবলৈ তোমাৰ যিকোনো শক্তিৰ ব্যৱহাৰ কৰিবলৈ সক্ষম তেন্তে কোনটো কৰিবা আৰু কিয় এইটো নিজৰ এক্সপেৰিয়েঞ্চৰ ওপৰত ক'ব লাগে এইটো এন্সাৰটো মই চোৱা কেনেকৈ লিখিছোঁ যে আহাৰ গৰম কৰিবলৈ মই এল পি জি ব্যৱহাৰ কৰিম আহাৰ গৰম কৰিবলৈ মই কি ব্যৱহাৰ কৰিম এল পি জি কিয়নো ইয়াৰ দহনত কমকৈ ধোঁৱা উৎপন্ন হয় আর অধিক তাপর উৎপন্ন হয় এলপিজির দহনৰ ফলত কমকৈ মানে ধোঁৱা উৎপন্ন নহয় বুলিয়ে কব আর অধিক তাপর উৎপন্ন হয় পিছৰ কুয়েশনটা চোৱা ইম্পৰ্টেণ্ট কুৱেশ্যন যে দুটা পৰম্পৰাগত শক্তির উৎসৰ নাম লিখা পৰম্পৰাগত মানে পুৰণি দিনৰ পৰা আমার যিটো চলি আছে তেনেকুৱা দুটা পৰম্পৰাগত শক্তিৰ উৎসৰ নাম লিখিব লাগে ইয়াৰ যি উত্তৰ সেই উত্তৰটো হল জীৱাশ্ম ইন্ধন আৰু জলশক্তি প্ৰকল্প জীৱাশ্ম ইন্ধন আৰু জলশক্তি প্ৰকল্প আমি পৰম্পৰাগতভাৱে ব্যৱহাৰ কৰি আহিছোঁ ইয়াৰ পিছৰ কুৱেশ্যনটো চাবা যে জীৱাশ্ম ইন্ধন কি হয় আমি অলপ আগতে পালোঁ যে জীৱাশ্ম ইন্ধন এইটো পৰম্পৰাগত শক্তিৰ উৎস হয় এই জীৱাশ্ম ইন্ধনটো কি হয় জীৱাশ্ম ইন্ধন কোনবোৰ হয় কোটি কোটি বছৰ আগত ধৰি লোৱা কোন কিবা কাৰণত উদ্ভিদ বা প্ৰাণীবোৰ ভূপিষ্ঠৰ তলিত জমা হৈছে আৰু তাৰ পৰা বিভিন্ন ধৰণৰ ইন্ধনৰ সৃষ্টি হৈ যায় আৰু এইটো কেনেকৈ গঠন হয় তাৰ বিষয়ে ন নম্বৰ চেপ্তাৰত আমি পাম চাবা ইয়াৰ উত্তৰটো জীৱাশ্ম ইন্ধন কি হয় যে কোটি কোটি বছৰ আগতে ভূ পৃষ্ঠৰ তলত পোট খাই যোৱা উদ্ভিদ আৰু প্ৰাণীৰ মৃত অংশৰ পৰা উৎপন্ন হোৱা ইন্ধনক জীৱাশ্ম ইন্ধন বোলে যে কোটি কোটি বছৰ আগতে ভূ পৃষ্ঠৰ তলত পোট খাই যোৱা উদ্ভিদ আৰু প্ৰাণীৰ মৃত অংশৰ পৰা যিখিনি ইন্ধন পোৱা যায় সেই ইন্ধনখিনিক জীৱাশ্ম ইন্ধন বুলি কোৱা হয় যেনে কয়লা প্ৰাকৃতিক গেছ পেট্ৰলিয়াম আদি তাৰ পিছৰ কুৱেশ্যনটো চাবা যে তাপ ভিত্তিক শক্তি প্ৰকল্প কাক বোলে তাপ ভিত্তিক শক্তি নাম ইয়ার কুৱেশ্যন তাৰ পৰাই বুজি পাই আছোঁ যে তাপ ভিত্তিক তাপের ওপৰত ভিত্তি কৰি যিটো শক্তিৰ প্ৰকল্প বনোৱা হয় তাকে তাপ ভিত্তিক শক্তি প্ৰকল্প বোলে ইয়ার উত্তৰটো চাবা প্রথমে ইন্ধন পুরি তাপ শক্তি উৎপন্ন করি। ইয়ার জড়িয়ে টার্বাইন ঘুরাই প্রথমে ইন্ধন পুরি তাপ শক্তি উৎপাদন করে ইয়ার জড়িয়ে এই যে শক্তি উৎপন্ন হল সেই তাপ শক্তির জড়িয়ে টার্বাইন ঘুরাই টার্বাইন মানে পাংখার নিচিনা এটা আছে লগত থাকে জেনেটর সহায়ত বিদ্যুৎ শক্তি উৎপন্ন করা হয় এই পদ্ধতিটুক শক্তি প্রকল্প বলে তাপশক্তি প্রকল্পত কি করা হয় প্রথমে যিখিনি ইন্ধন ধৰি লোৱা কয়লা এইখিনি তহন কৰি তাৰ পৰা তাপ শক্তি উৎপন্ন কৰা হ'ব আৰু সেই তাপ যিটো আছে টাৰবাইন ঘূৰাব জেনেৰেটৰ লগত যিটো টাৰ্বাইন আছে আৰু এই টাৰবাইন ঘূৰোৱাৰ ফলত এই জেনেৰেটৰ বিদ্যুৎ কৰিব পাৰো আৰু এই পদ্ধতিটোক তাপ ভিত্তিক শক্তি প্ৰকল্প বোলা হয় ইয়াৰ পিছৰ কুৱেশ্যনটো চাবা যে জল শক্তি প্ৰকল্প কাক বোলে আগৰটো নিচিনাই এইটো হ'ল জল শক্তি জল শক্তিৰ ওপৰৰ পৰা বা জল পৰা পানীৰ পৰা যিখিনি শক্তি পোৱা যায় তাকে জলশক্তি প্ৰকল্প বোলে ইয়াৰ উত্তৰটো চাবা যে উধগী উদগমী পানীৰ স্থিতিশক্তিক বৈদ্যুতিক শক্তিলৈ ৰূপান্তৰ কৰা প্ৰক্ৰিয়াকে জলশক্তি প্ৰকল্প বোলে উধগামী যিটো ওপৰৰ পৰা তলফালে পানী আহি আছে সেইটো উধগামী পানীৰ যিখিনি স্থিতি শক্তি আছে এই স্থিতি শক্তিক বৈদ্যুতিক শক্তিলৈ ৰূপান্তৰ কৰা প্ৰক্ৰিয়াকে জলশক্তি বোলে জলশক্তি প্ৰকল্প বোলে অৰ্থাৎ যিখিনি আমি ঘৰত বিদ্যুৎ ব্যৱহাৰ কৰি থাকোঁ এইবোৰো আমাৰ এই জলশক্তি প্ৰকল্পৰ দ্বাৰা বনোৱা হৈছে আৰু এইটো কেনেকুৱা ধৰণৰ যে এটা টাৰ্বাইন লগোৱা আছে আৰু এইটো অধুক আমি ওপৰৰ পৰা তললৈ পানী অহা স্থিতি সিহঁতৰ স্থিতি শক্তিক বৈদ্যুতিক শক্তিলৈ ৰূপান্তৰ কৰি তাৰ পৰা শক্তি তাৰ পৰা বিদ্যুৎ উৎপন্ন কৰা হয় আৰু এই প্ৰক্ৰিয়াকে জলশক্তি প্ৰকল্প বোলে দহ নম্বৰ কুৱেশ্যনটো চাবা যে জীৱ ভৰ কাক বোলে জীৱ ভৰ মানে উদ্ভিদ আৰু প্ৰাণীজাত প্রাণী জাতি উদ্ভিদ প্রাণী জাতীয় যুখী আছে পদার্থ তার লাভ করা ইন্ধনকে জীবভর বলে সবাই ইয়ার উত্তরটা উদ্ভিদ আর প্রাণীজাত পদার্থর লাভ করা ইন্ধনক জীবভর ইন্ধন বোলে উদ্ভিদ আর প্রাণীজাত যিখিনি পদার্থ আছে তারপর লাভ করা ইন্ধনক জীব ভর বলে কয় হয় গ্যাস বলে আমি কবর পিছনে এগারো নম্বর কুশন তো চা যে জৈব গ্যাস বা গোবর গ্যাস কাক বোলে জৈৱ গেছ বা গোবৰ গেছ প্ৰকল্প বা কাক বোলে গোবৰ আৰু বিভিন্ন শস্য চপোৱাৰ পিছত অৱশিষ্ট শাক পাচলিৰ পেলনীয়া পুতি জল অক্সিজেন নোহোৱাকৈ পচিলে উৎপন্ন হোৱা গেছক জৈৱ গেছ বা গোবৰ গেছ বোলে এতিয়া চোৱা গোবৰ বিশেষকে বেছি পৰিমানে গোবৰ আৰু বিভিন্ন উদ্ভিদ জাতীয় পদাৰ্থ যেনে আমি ধৰি লোৱা যিখিনি শস্য আছে এই শস্য চপোৱাৰ পিছত থাকি যোৱা অৱশিষ্ট অংশখিনি তাৰপিছত শাক শাক পাচলিৰ যিখিনি পেলনীয়া আছে এই গোটেইখিনি অক্সিজেনৰ অনুপস্থিতিত মানে অক্সিজেন নোহোৱাকৈ পচিলে যিখিনি গেছ উৎপন্ন হ'ব সেই গেছসমূহকে জৈৱ গেছ বুলি কোৱা হ'ব বা গোবৰ গেছ বুলিও কোৱা হয় তাৰপিছত গ্ৰেচনটো চাবা যে জৈৱ গেছ এটা উত্তম ইন্ধন কাৰণ দৰ্শোৱা জৈৱ গেছক এটা উত্তম মানে ভাল ইন্ধন কিয় কারণ লাগে ইয়ার যে উত্তর হব এটু হবো যে জৈব গ্যাস যে আছে দহন করিলে কম কই ধোয়ার উৎপন্ন হয় লগতে ইয়ার জিটু তাপ উৎপন্ন ক্ষমতা এটু বেশি হয় ইয়ার উত্তৰটো চাবা যে জৈব গ্যাস এটা উত্তম ইন্ধন কারণ ইয়াত 75 ফাইভ পর্যন্ত মিথেন থাকে জৈৱ গেছ এটা উত্তম ইন্ধন কাৰণ ইয়াত ছেভেণ্টি ফাইভ পাৰ্চেণ্ট পৰ্যন্ত মিথেন থাকে ইয়াৰ দহনত ধোঁৱা আৰু ছাইজাতীয় কোনো অৱশিষ্ট নাথাকে আৰু ইয়াৰ দহনত কি নাথাকে ধোঁৱা বা ছাইজাতীয় কোনো ধৰণৰ অৱশিষ্ট নাথাকে ইয়াৰ উপৰিও জৈৱ গেছৰ তাপ উৎপাদন ক্ষমতা বেছি আৰু এইবোৰৰ উপৰিও জৈৱ গেছ যিটো আছে ইয়াৰ তাপ উৎপাদন ক্ষমতাটো বেছি হয় ইয়াৰ পিছৰ কুৱেশ্যনটো চাবা যে গোবৰ গেছৰ ব্যৱহাৰ লিখা গোবৰ গেছ ক'ত ক'ত ব্যৱহাৰ কৰা হয় তাৰ ব্যৱহাৰ লিখিব লাগে ইয়াৰ যি উত্তৰ সেইটো চাবা যে গোবৰ গেছ ঘৰুৱা ৰন্ধন কাৰ্য আৰু পোহৰৰ বাবে ব্যৱহাৰ কৰা হয় এই গোবৰ গেছবোৰ ঘৰুৱা ৰন্ধন কাৰ্য আৰু লগতে তাৰ পৰা পোহৰো উৎপাদন আমি কৰিবৰ কাৰণে ব্যৱহাৰ কৰোঁ চৈধ্য নম্বৰ কুৱেশ্যনটো চাবা যে বায়ু শক্তি কাক বোলে এইটো বায়ুৰ পৰা লাভ কৰা যিখিনি শক্তি আছে বা বায়ুৰ পৰা যদি আমি শক্তি উৎপাদন কৰোঁ তাকে বায়ু শক্তি বুলি ক'ব চাবা ইয়াৰ উত্তৰটো যে বায়ুকলৰ ঘূৰ্ণন গতি ব্যৱহাৰ কৰি বৈদ্যুতিক জেনেৰেটৰৰ টাৰবাইন ঘূৰাই বিদ্যুৎ উৎপাদন কৰা প্ৰক্ৰিয়াকে বায়ু শক্তি বোলে যে বায়ুকল যিখিনি আছে তোমালোকৰ কিতাপত চাবা যিটো এটা দি আছে বায়ুকলৰ সেই বায়ুকলৰ যিখিনি আমাৰ হেৰি আছে পাংখাটো আছে বা টাৰবাইনটো আছে এইটো বায়ুকলৰ ঘূৰ্ণন গতি ব্যৱহাৰ কৰি বৈদ্যুতিক জেনেৰেটৰ আকৌ এটা টাৰবাইন আছে সেই টাৰবাইনটো ঘূৰাই বৈদ্যুতিক শক্তি উৎপাদন কৰা বা বিদ্যুৎ উৎপাদন কৰা প্ৰক্ৰিয়াকে বায়ু শক্তি বুলি কোৱা হয় তাৰপিছত কুৱেশ্যনটো চাবা যে বায়ু শক্তি পাম কাক বোলে বায়ু শক্তি পাম বুলিলে কি বুজাবা কাক বোলে ইয়াৰ যি উত্তৰ সেই উত্তৰটো চাবা যে এটা বৃহৎ অঞ্চলত অনেক বায়ুকল নিৰ্মাণ কৰি শক্তি উৎপাদন কৰা উৎপন্ন কৰা অঞ্চলটো বায়ু শক্তি পাম বোলে যে এটা বৃহৎ অঞ্চলত বহুত বা কই বায়ুকল নির্মাণ করে তারপর শক্তি উৎপন্ন করা অঞ্চল যিখিনি থাকবে সেই অঞ্চলটকে বায়ু শক্তি পাম বলে কুয়া হব ধন্যবাদ ইয়ার টু ভিডিওটো